নমস্কাৰ সকলোলৈ মই দিব্যই পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ ভিডিঅ'টোত মই আজি কি কৰিছোঁ দিনটোত সেইখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ তেতিয়াহ'লে বলক দেৰি নকৰি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজি প্ৰথম আৰম্ভ কৰিম ব্ৰেকফাষ্টৰ পৰা আজি মই ব্ৰেকফাষ্টত কিবা এটা নতুন বস্তু বনাবলৈ লৈছোঁ তেতিয়াহ'লে বলক মই কি বনাইছোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ আৰু মই এইটো ক'তো পোৱা নাই মই নিজৰ আইডিয়া মতে বনাইছোঁ মই ইয়াতে কিছুমান বন শাক গোটাই লৈছোঁ নৰসিংহ আছে মুচন্দৰী আছে আৰু লগতে আছে ভেদাইলতা পাত এই সকলোখিনি মই এটা মিক্সি জাৰত ভৰাম আৰু এইখিনি লগতে মই ব্যৱহাৰ কৰিম নহৰু আৰু আদা বস্তুখিনি গুড়ি হোৱাৰ পাছত মই এটা গামলাত উলিয়াই লৈছোঁ আৰু ইয়াতে মই ব্যৱহাৰ কৰিম প্ৰয়োজন অনুসৰি নিমখ ৰেড চিলি পাউডাৰ আৰু অকণমান গৰম মছলা এইখিনি ভালকৈ মিহলি কৰি ল'ম আৰু ইয়াত মই এতিয়া আটা মিহলি কৰিম আটাৰ লগত আটাইখিনি মিহলি কৰি অকণমান পানী দি পেলাই মই ধুনীয়াকৈ মঠি ল'ম এই আটাইখিনি অকণমান মঠাৰ পাছত অকণমান ৰিফাইন তেল দিম ৰিফাইন তেল দি পুনৰবাৰ মঠি এটা নিৰ্দিষ্ট জোখৰ কৰি ল'ম যিমানটো জোখৰ হ'লে ৰুটি বনাবলৈ ভাল হয় আকৌ এইখিনি মই লাহে লাহে লাডু বনাই ল'ম যিমানটো জোখৰকৈ মোক ৰুটিখন প্ৰয়োজন হ'ব মই সিমানটো জোখৰকৈ লাডুখিনিৰ কৰিম লাডু বনোৱা হৈ যোৱাত মই লাহেকৈ এইখিনি বেলি ল'ম Some of the old songs. For all time's sake. As time goes by. এতিয়া আমাৰ হৈ গ'ল খাব পৰাকৈ মই অকণমান লগতে গাখীৰ আৰু অলপমান কৰ্দৈ জেলি লৈ লৈছোঁ এয়াই আজি আমাৰ পুৱাৰ আহাৰ আজি হৰুৱাই ডেঙাই বায়েকৰ ঘৰত ফুৰিবলৈ যাবলৈ ওলাইছে এইকেইজনী গৈ আছে ঘৰ আহি পাই গ'ল সেই হৰুৱাই ডেঙাই গ'ল সিহঁতক আজি একদম পূৰা নতুন স্পেচিয়েলকৈ ৰুটি খুৱাই পঠিয়াইছোঁ আগে পিছে মই বনোৱা নাই বাৰু এইবাৰ ফাৰ্ষ্ট বনাইছোঁ কেনেকুৱা হ'ব তাকো জনা নাছিলোঁ কিন্তু খাবলৈ ভাল লাগিলে বাকী তাৰ যিটো গোন্ধ সেই কেঁচা গোন্ধটো নাথাকে বনাই দিয়াৰ পাছত খাই বিৰাট মজা লাগিলে সিহঁতকেইজনীও গ'ল কিমান দিনে থাকে নাজানো এতিয়া মই ঘৰত অকলে মাও নাই দেউতাও নাই একদম অকলে থাকিম আৰু এতিয়া কিবা কিবি কৰি মেলি ঘৰটো অকলে থাকিবলৈ ভয় লাগে কিন্তু উপায় নাই থাকিবতো লাগিবই নহ'লে বান্দৰ আহি যাব ঘৰত গোটেই অৱস্থা নাইকিয়া কৰি দিব ঘৰ তো আছোঁ আৰু অকলে মাহে অহালৈকে হৰুৱাই ডেঙাটো কেতিয়াহে ঠিকনা নাই মানে হয়তো এজনী এসপ্তাহমান থাকিব এজনী অকণমান আগতীয়াকৈ আহিব তো এতিয়া মই অকলে এই মেচিনটোকে চলাই থাকোঁ কিন্তু মোৰ এইটো প্ৰিয় বন্ধু তাঁতখন আৰু মেচিনটো মোৰ প্ৰিয় বন্ধু মই যেতিয়াই মানে আজৰি সময় পাওঁ তেতিয়াই হয় মেচিনত বহোঁ নতুবা তাঁতত বহোঁ এতিয়া মই অকণমান সময় কাপোৰ চিলাই ল'ম মাহে অহালৈকে তাৰপিছতে আৰু পিছৰ কামখিনি কৰি যাম আৰু লগ পাই আছোঁ দিনটো যিহেতু ঘৰত অকলে থাকি আমনি লাগে সেইকাৰণে মই চুমচুমক লৈ আহিছোঁ মোৰ লগত থাকিবলৈ দিনত কোনো নাথাকে মাও স্কুললৈ যায় দেউতাটো মতা মানুহ যেনি তেনি গুচি যায় তো চুমচুম কিন্তু আজি একদম বেলেগ ধৰণে আছে দেখিছেনে তেনি চুমচুম মই দেখাই আছোঁ চুমচুমৰ একদম ধুনীয়া তাইৰ লুকছটো মাহীয়ে ঘাটৰ কাপোৰ পিন্ধি লৈছে হৰুৱাই ডেঙাই যদি চাই আছে গালি দিব দেই চুমচুম এতিয়া একেবাৰে ৰাতি লগ পাইছোঁ আজি আমাৰ সন্ধিয়া আহাৰৰ কাৰণে আছে নিউট্ৰেলা আজি আমি নিউট্ৰেলা খাম নিউট্ৰেলাখিনি প্ৰথমতে মই কেৰাহীত পানী অলপ গৰম কৰি লৈছোঁ আৰু ইয়াতে নিউট্ৰেলাখিনি উতলাই ল'ম নিউট্ৰেলাখিনি উতলি থাকিব আনফালে মই তিয়াই থোৱা এবাটি বুট লৈছোঁ আৰু এই বুটৰ বাতিটো মই এতিয়া এইখিনি মিক্সি জাৰত ভৰাই মিহি কৰি ল'ম লগতে মই দিবলৈ লৈছোঁ কাটি লোৱা দুটা ডাঙৰ বিলাহী পিঁয়াজ লৈছোঁ এটা ডাঙৰ চাইজৰ আদা লৈছোঁ আৰু কেইফুটামান নহৰু লৈছোঁ এইখিনি মই মিক্সিত গ্ৰাইণ্ড কৰি ল'ম এয়া আমাৰ নিউট্ৰেলাখিনি বইল হৈ গ'ল মই এতিয়া এইখিনি লাহে লাহে পিটিকি ল'ম নিউট্ৰেলাখিনি হৈ গ'ল ইমান বেছিও মিহি কৰি লোৱা নাই এতিয়া মই এইখিনি মিহি কৰি লোৱা বুটখিনিৰ লগত মিহলি কৰি ল'ম
লগতে মই দিছোঁ সোৱাদ অনুসৰি নিমখ, হালধি আৰু 4/4 1 চামুচ গৰম মছলা আৰু ৰেড চিলি পাউডাৰ। এইখিনি আটাইখিনি মই ভালদৰে মিহলি কৰি ল'ম। যিহেতু ভালদৰে মিহলি কৰা হৈ গ'ল, এইখিনিৰ পৰা মই এতিয়া ৰুটি বনাবলৈ কৰা নিচিনাকৈ সৰু সৰুকৈ লাডু লাডু বনাই ল'ম। এয়া আমাৰ লাডুখিনি হৈ গ'ল। অকণমান চেপেটা কৰি দিছোঁ। এইখিনি মই এতিয়া ভাজি ল'ম। ধুনীয়া কালাৰ এটা অহাৰ পাছত এইখিনি আমি নমাই দিম। আৰু আনফালে এখন কেৰাহী পাতিছোঁ। কেৰাহীখন তেল গৰম হোৱাত অকণমান পাঁচফোৰণ দি দিছোঁ। পাঁচফোৰণখিনি যিহেতু ফুট আহিছেই, ইয়াতে আমি মিক্স কৰিব লাগিব বিলাহী, আদা, নহৰুৰ যিটো পেষ্ট আছিলে সেই পেষ্টটো। এতিয়া মই এইখিনি ভাজি ল'ম। যেতিয়ালৈকে এইখিনিয়ে তেল নেৰে তেতিয়ালৈকে ধুনীয়াকৈ ভাজি ল'ম। এইখিনি ধুনীয়াকৈ লৰাই থাকিব লাগিব যাতে তলত লাগি নধৰে। যদি তলত লাগি ধৰে তেতিয়াহ'লে চব্জিখিনি তিতা লাগিব। সেইকাৰণে মাজে মাজে লৰাই এইখিনি চেক কৰি আছোঁ। এইখিনি যিহেতু তেল এৰিছে, তেতিয়া মই ইয়াত সোৱাদ অনুসৰি নিমখ, হালধি, অলপমান ৰেড চিলি পাউডাৰ আৰু গৰম মছলা দিছোঁ। ৰেড চিলি পাউডাৰ বেছি ব্যৱহাৰ কৰা নাই। আৰু অলপ সময় আমি এইখিনি এনেকৈ ভাজি থাকিম। 5 মিনিটমান সময় ভজাৰ পাছত মই ইয়াত এড কৰিছোঁ ফ্ৰাই কৰি লোৱা কেইপিচমান আলু। আলুখিনি ভালকৈ মিহলি কৰি ল'ম এতিয়া মছলাখিনিৰ লগত। তাৰপিছতে এখন ঢাকোন দি পেলাই মই এইখিনি ঢাকি ৰাখিম। 2 মিনিটমানৰ মূৰত ঢাকনখন আঁতৰাই এইখিনি ভালদৰে লৰালোঁ। তাৰপাছতে ইয়াতে মই 2 বাতি জোখৰ পানী দিম এই মই দিয়া বাতিটোৰে। কাৰণ আজি আমাৰ ঘৰত মাত্ৰ 4জনে মানুহ আছোঁ, সেইকাৰণে জোখমতে পানী দিছোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ এটা উতল আহিবলৈ দিম। এইখিনি যিহেতু উতল আহিলে, এতিয়া মই যিকেইটা বৰ বনাই ৰাখিছিলোঁ সেইকেইটা মই ইয়াতে মিক্স কৰি দিম। আৰু এইখিনি ধুনীয়াকৈ উতলিবলৈ দিম। 5 মিনিটমানৰ পিছত আমি এইখিনি খাব পৰা হৈ যাব। এয়া আমাৰ নিউটেলাৰ ৰেচিপিটো ৰেডি হৈ গ'ল। এতিয়া আমি ধুনীয়াকৈ এসাঁজ খাম। আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। সকলোকে বাই বাই জনাইছোঁ। পুনৰ এটা নতুন ব্লগত লগ পোৱাৰ আশাৰে।